সাইলেন্ট কিলাৰৰ গ্ৰাহত 18,80,00,000 ভাৰতীয়। আৰু তাতোকৈ ডাঙৰ কথা যে এই সাইলেন্ট কিলাৰৰ বিষয়ে ইয়াৰে মাত্ৰ 37% লোকহে অৱগত। অঘটন ঘটিবলৈ কিমান সময় লাগে, হয়তো যিকোনো মুহূৰ্ততে ঘটিব পাৰে অঘটন। আৰু এই যে আমি তথ্যখিনি দাঙি ধৰিছোঁ, এই তথ্য হৈছে WHO বিশ্ব স্বাস্থ্য সংস্থাৰ। সাইলেন্ট কিলাৰ মানে উচ্চ ৰক্তচাপ, হাই ব্লাড প্ৰেছাৰ। আৰু এই সাইলেন্ট কিলাৰৰ গ্ৰাহতে এতিয়া কোটি কোটি ভাৰতীয়। এনে সাধাৰণতে মন কৰিবচোন, শেহতীয়াকৈ উচ্চ ৰক্তচাপত আক্ৰান্ত হোৱা আপোনাৰ এই চিনাকি মানুহ কিমানজন ওলাব। হয়তো ইয়াৰ 20 বছৰ পূৰ্বৰ যিটো পৰিস্থিতি আছিলে বা যি পৰিৱেশ আছিলে, সেয়া হয়তো আজি বহু গুণে সলনি হৈছে। পৰিয়ালৰ লোকৰ পৰা, বন্ধু বান্ধৱৰ পৰা, চিনাকি ব্যক্তিলৈকে শেহতীয়াকৈ হাইপাৰটেনশ্যন, উচ্চ ৰক্তচাপত আক্ৰান্ত হোৱা লোকৰ সংখ্যা যেন বাঢ়িয়ে আছে। ইয়াৰ কাৰণবোৰ কি আৰু শেহতীয়াকৈ এই ভয়াৱহ পৰিস্থিতিৰ সৈতে মোকাবিলা কেনেকৈ কৰিব পৰা যাব, আৰু পৰিস্থিতি যে ইমান ভয়াৱহ হৈ পৰিছে সেইখিনি ওলাই পৰিছে WHOৰ প্ৰথমটো হাইপাৰটেনশ্যন বা উচ্চ ৰক্তচাপৰ প্ৰতিবেদনত। আৰু আৰম্ভণিতেই জনাইছোঁ যে যদিও বা 18 কোটি ভাৰতীয়, 18,80,00,000 ভাৰতীয় লোকৰ মাজত এই চাইলেণ্ট কিলাৰে যিকোনো মুহূৰ্ততে অঘটন ঘটাবলৈ ৰৈ আছে, ইয়াৰে মাত্ৰ 37% বা 37% লোকে ইয়াৰ বিষয়ে অৱগত হৈ আছে। অধিকাংশই নাজানে যে তেওঁলোক উচ্চ ৰক্তচাপত তেওঁলোক আক্ৰান্ত হৈ আছে। আটাইতকৈ ডাঙৰ কথা ইয়াই যে যেতিয়া কোনো এগৰাকী ব্যক্তিৰ আন কোনো দেহ জটিলতাৰ সৃষ্টি হয়, তেতিয়াহে তেওঁলোকে গম পায় যে তেওঁলোক ইমান দিন ধৰি তেওঁলোক উচ্চ ৰক্তচাপত আক্ৰান্ত হৈ আছিল, তেওঁলোকে গমেই পোৱা নাছিল। যেতিয়া কোনো ব্যক্তি এগৰাকীৰ ষ্ট্ৰোক হয় বা যেতিয়া কোনো ব্যক্তি এগৰাকী হৃদৰোগত আক্ৰান্ত হয়, তেতিয়াহে এই কথাবোৰ, এই যে উচ্চ ৰক্তচাপৰ ফলতেই যে তেওঁলোকৰ এনেকুৱা ধৰণৰ এটা জটিল পৰিস্থিতিৰ সৃষ্টি হৈছে শৰীৰত, এইখিনি কথা পোহৰ লৈ আহে। আৰু এনেকুৱা শেহতীয়াকৈ বহুতৰে ক্ষেত্ৰত হৈছে, প্ৰায়ভাগ ভাৰতীয়ই এইখিনি কথাৰেই স্বীকাৰ হৈছে। আৰু যেতিয়া ডায়গনছিছ হয়, যেতিয়া ধৰা পৰে বেমাৰ, ইয়াৰেও বহুতেই সময়মতে চিকিৎসা নকৰে, ঔষধ নাখায়, দৰৱ নলয়, হয়তো এই গোটেই বিষয়টো গুৰুত্ব সহকাৰে নলয়ে। এই তথ্য দিছে WHOয়ে, বিশ্ব স্বাস্থ্য সংস্থাই। আৰু এই হাই ব্লাড প্ৰেছাৰ যদি নিয়ন্ত্ৰণ কৰা নাযায়, যদি ইয়াৰ বাবে ঔষধ খোৱা নাযায়, তেনেহ'লে অনাগত কেইটামান দিনৰ ভিতৰত হয়তো প্ৰায় 46,00,000 ভাৰতীয় লোকৰ মৃত্যু ঘটিব পাৰে। 46,00,000, এয়া কোনো সৰু সংখ্যা এটা নহয়। এতিয়া আমি 2023 চনত এই কথাখিনি কৈ আছোঁ, এই কথাখিনি অৱগত হৈছোঁ, WHOৰ প্ৰথমটো হাইপাৰটেনশ্যন ৰিপৰ্টত ভয়াৱহ তথ্য প্ৰকাশিত হৈছে, কিন্তু অনাগত কেইটামান বছৰৰ ভিতৰতে 46,00,000 ভাৰতীয় নাগৰিকৰ ইয়াৰ ফলত মৃত্যু ঘটিব পাৰে, তেনেকুৱা এটা আশংকা বিশ্ব স্বাস্থ্য সংস্থাই ব্যক্ত কৰিছে। আৰু এই মৃত্যুৰ যিবোৰ ঘটনা, সেয়া হয়তো ৰখাব পৰা যাব, ৰোধ কৰিব পৰা যাব, যদিহে 2040 চনলৈকে উচ্চ ৰক্তচাপত আক্ৰান্ত হৈ থকা যিসমূহ লোক আছে বৰ্তমান, ইয়াৰে আধা সংখ্যক লোকেই যদিহে ইয়াৰ ওপৰত নিয়ন্ত্ৰণ কৰিবলৈ সক্ষম হয়, নিয়ন্ত্ৰণ পাবলৈ সক্ষম হয়, তেতিয়াহ'লে এই মৃত্যুৰ সৈতে হয়তো যুঁজ দিব পৰা যাব, এটা আশা এটা আছে। জানেনে, উচ্চ ৰক্তচাপ হৈছে দেশত কাৰ্ডিঅ'ভাস্কুলাৰ বেমাৰৰ বা ৰোগৰ মূল কাৰণ, আৰু ইয়াৰ পৰিপ্ৰেক্ষিততে বিশ্বত শেহতীয়াকৈ বহু সংখ্যক লোকে মৃত্যুমুখত পৰিবলগীয়া হৈছে। ৱৰ্ল্ডত বিশ্বৰ লিডিং কজ অফ ডেথ ইয়াক কোৱা হৈছে, মৃত্যুৰ অন্যতম মূল কাৰণ ইয়াক অভিহিত কৰা হৈছে। উচ্চ ৰক্তচাপ ইমানেই ভয়াৱহ, 18,80,00,000 ভাৰতীয়ৰ মাজত উচ্চ ৰক্তচাপৰ ভয়াৱহ সমস্যা, কিন্তু ইয়াৰে যি 37% ইতিমধ্যে তেওঁলোকে গম পাইছে যে তেওঁলোকে এই ৰোগত আক্ৰান্ত হৈ আছে, ইয়াৰেও মাত্ৰ 30% মানেহে ঔষধ লৈছে বা তেওঁলোকে ট্ৰিটমেণ্ট আৰম্ভ কৰিছে, আৰু নিয়ন্ত্ৰণ মাত্ৰ এটা একেবাৰে কম শতাংশ, মাত্ৰ 15% মানেহে ইয়াৰ ওপৰত নিয়ন্ত্ৰণ পাবলৈ সক্ষম হৈছে। উচ্চ ৰক্তচাপক, হাই ব্লাড প্ৰেছাৰক নিয়ন্ত্ৰণ কৰিছে, অৰ্থাৎ তেনে এটা সৰু সংখ্যা। আমাৰ কৰিবলগীয়া এই ক্ষেত্ৰত বহুখিনি আছে। হাৰ্ট এটেক বা ষ্ট্ৰোকৰ দৰে কাৰ্ডিঅ'ভাস্কুলাৰ বেমাৰসমূহৰ পৰা যি মৃত্যুৰ ঘটনা ঘটে, ইয়াৰে প্ৰায় 52% মানে উচ্চ ৰক্তচাপৰ পৰিপ্ৰেক্ষিততে ঘটিছে বুলি শেহতীয়াকৈ প্ৰকাশিত হৈছে, আৰু এয়া যথেষ্ট এটা উদ্বিগ্নতা কৰা এটা তথ্য।
আৰু এই উচ্চ ৰক্তচাপৰ ফলত যে কেৱল হৃদযন্ত্ৰতেই ক্ষতি হ'ব তেনেকুৱা নহয়, ইয়াৰ পৰিপ্ৰেক্ষিতত আন বহু জটিলতাই দেখা দিব পাৰে, যেনেকৈ কিডনী ফেইলিয়াৰ হ'ব পাৰে, বিকট কিছু জটিলতাৰ সৃষ্টি হ'ব পাৰে, লিভাৰ যকৃতত কিছু সমস্যাৰ হয়তো সৃষ্টি হ'ব পাৰে, তেনেকুৱা বহু জটিলতা মানুহৰ শৰীৰত সৃষ্টি হ'ব পাৰে উচ্চ ৰক্তচাপৰ পৰিপ্ৰেক্ষিততে। অৰ্থাৎ ইয়াৰ ওপৰত নিয়ন্ত্ৰণ পোৱাটো অত্যন্তই জৰুৰী। আৰু গোটেই পৃথিৱীয়ে যদি আপোনালোকক তথ্য কিছু জনাওঁ, ডাব্লিউ এইচৰ এই শেহতীয়া ৰিপৰ্ট মতে গোটেই পৃথিৱীৰ প্ৰায় তিনিগৰাকীৰ ভিতৰত এগৰাকী ব্যক্তিয়েই, প্ৰতি তিনিগৰাকীৰ ভিতৰত এগৰাকী ব্যক্তিয়েই ক্ষতি হৈছে তেওঁৰ বা প্ৰভাৱিত হৈছে উচ্চ ৰক্তচাপৰ পৰিপ্ৰেক্ষিতত। আৰু এটা সংখ্যা এই ধৰণৰ যে বিশ্বত প্ৰতি 5গৰাকী লোকৰ যাৰ হাইপাৰটেনশ্যন বা উচ্চ ৰক্তচাপ আছে, উচ্চ ৰক্তচাপত তেওঁ ভুগি আছে, ইয়াৰে 4গৰাকীয়ে তেওঁলোকে কোনো ধৰণৰ যত্ন লোৱাই নাই, আনডায়গনষ্ড হৈ আছে বা তেওঁলোকে কোনো ধৰণৰ ট্ৰিটমেণ্ট তেওঁলোকে লোৱা নাই। লগতে আন এটা তথ্য আপোনালোকক দিম যে উন্নত দেশসমূহত যিসকল লোকৰ প্ৰিমেচাৰ ডেথ হয়, যিসকলৰ আকস্মিক মৃত্যু হয়, ইয়াৰে চতুৰ্থটো ডাঙৰ কাৰক হৈছে উচ্চ ৰক্তচাপ। আৰু একেধৰণে উন্নয়নশীল ডেভেলপিং যিসমূহ দেশ আছে, ইয়াৰে এই কাৰক হিচাপে চাবলৈ গ'লে 7নম্বৰ স্থানত আহে উচ্চ ৰক্তচাপ। মৃত্যুৰ অন্যতম কাৰক হিচাপে ইয়াক গণ্য কৰা হৈছে বা ই বিবেচিত হৈ আহিছে। কিন্তু কিয় হয় উচ্চ ৰক্তচাপ? শেহতীয়াকৈ এই উচ্চ ৰক্তচাপৰ যি সংখ্যা, সেয়া দিনক দিনে অধিক জটিল হৈ যাবলৈ ধৰিছে গোটেই সমগ্ৰ বিশ্বজুৰি। য'ত 1990 চনত 650 মিলিয়ন লোক আক্ৰান্ত হৈ আছিল উচ্চ ৰক্তচাপত, এতিয়া সেই সংখ্যা 1.3 বিলিয়ন হৈছেগৈ। এইকেইটা বছৰৰ ভিতৰত দুগুণ বাঢ়িছে। অৰ্থাৎ আৰু জানেনে উচ্চ ৰক্তচাপৰ বাবে যি মূল কাৰণকেইটা, যে কিয় হয় উচ্চ ৰক্তচাপ, কোনো এগৰাকী ব্যক্তি কিয় উচ্চ ৰক্তচাপত ভুগিবলগীয়া হয়, ইয়াৰ মূল কাৰণ বহুকেইটা আছে। কেতিয়াবা জেনেটিক হ'ব পাৰে, পৰিয়ালত তেনেকৈ উচ্চ ৰক্তচাপ কাৰোবাৰ থাকিব পাৰে, পিতৃৰ আছে আৰু সেই অনুসৰি পুত্ৰৰো হৈছেগৈ উচ্চ ৰক্তচাপত সমস্যা, উচ্চ ৰক্তচাপৰ সমস্যা। কিন্তু ইয়াৰ উপৰিও আন কিছু কাৰণো আছে, আৰু ইয়াৰে অন্যতম মূল কাৰণ হৈছে আমাৰ আজিকালিৰ মডাৰ্ণ লাইফষ্টাইল। হয়, যদি বাৰ্ধক্যজনিত কাৰণত বহুতেই উচ্চ ৰক্তচাপত ভুগিবলগীয়া হয়, কিন্তু আনহাতে আনখন ছবি কিন্তু অত্যন্ত ভয়ানক। ডায়েবেটিছ, মধুমেহ ৰোগত আক্ৰান্ত হৈ থকা বহু লোকৰে এই সমস্যাত তেওঁলোকক ভোগা দেখা যায়। সমান্তৰালকৈ যিসকলৰ মেদবহুলতাৰ যিসকল চিকাৰ হৈছে তেওঁলোকে উচ্চ ৰক্তচাপত ভোগে। সমান্তৰালকৈ ধূম্ৰপান অন্যতম এটা কাৰণ, অত্যাধিক মদ্যপান কৰা, সুৰাপান কৰাৰ বাবেও উচ্চ ৰক্তচাপৰ সমস্যা বৃদ্ধি পায়। মানুহৰ এতিয়া শেহতীয়াকৈ এই মডাৰ্ণ লাইফষ্টাইলত ষ্ট্ৰেছ লেভেল বহুখিনি বাঢ়িছে, যথেষ্টখিনি ষ্ট্ৰেছত থাকে আজিকালিৰ লোক, আৰু সেয়া চহৰ অঞ্চলত অধিক দেখা গৈছে এই ৰোগৰ প্ৰভাৱ, কিয়নো ইয়াত যি লাইফষ্টাইল সম্পৰ্কীয় এক্সাৰচাইজ, ব্যায়াম নাথাকে বা সেই ধৰণৰ নিজকে সুস্থ কৰি ৰাখিবলৈ স্বাস্থ্যৰ প্ৰতি যত্ন লোৱা কমকৈ দেখা যায়। আৰু তেনে পৰিপ্ৰেক্ষিতত যি এই সমস্যাটো, উচ্চ ৰক্তচাপৰ সমস্যা, সেয়া অধিক বৃদ্ধি পাই যোৱা দেখা গৈছে। আৰু ডাব্লিউ এইচৰ এই ৰিপৰ্টৰ মতে আমাৰ ভাৰতৰ ক্ষেত্ৰত বিশেষকৈ এটা কথা কোৱা হৈছে যে ভাৰতত উচ্চ ৰক্তচাপৰ 50% কণ্ট্ৰল ৰেট এটা আনিব পৰা যাব, কিন্তু ইয়াৰ বাবে আৰু 67 মিলিয়ন লোকে, তেওঁলোকে উচ্চ ৰক্তচাপৰ বাবে চিকিৎসা ল'ব লাগিব, তেতিয়াহে হ'বগৈ ভালদৰে নিয়ন্ত্ৰণ। হয়তো উচ্চ ৰক্তচাপত ভোগাৰ পৰা আমি নিজকে ৰক্ষা কৰিবলৈ সক্ষম হ'ম যদিহে আমি লাইফষ্টাইলত কিছু সাল সলনি কৰোঁ, হয়তো আমি যদি নিয়মিত ব্যায়াম কৰোঁ, হয় জেনেটিক কিছু কণ্ডিশ্যনছ থাকে, কিছু বাৰ্ধক্যজনিত হয়তো পৰিৱেশৰ পৰিস্থিতিৰ পৰিপ্ৰেক্ষিতত হয়তো উচ্চ ৰক্তচাপৰ সমস্যাৰ সৃষ্টি হ'ব পাৰে, কিন্তু সাধাৰণ কিছু সৰু সৰু আমাৰ পৰিৱৰ্তন আমি যদি আমাৰ লাইফষ্টাইলত কৰোঁ, তেনেহ'লে ইয়াৰ ওপৰত আমি কিছু অন্তত নিয়ন্ত্ৰণ কৰিবলৈ নিশ্চয় সক্ষম হ'ম। আৰু এই কথাখিনিকে বহুকেইগৰাকী বিশেষজ্ঞয়ো তেওঁলোকেও এই ধৰণৰ মতামতেই দাঙি ধৰি আহিছে। আৰু জানেনে, শেহতীয়াকৈ এই যিটো উচ্চ ৰক্তচাপৰ সমস্যা, হাইপাৰটেনশ্যনৰ সমস্যা, সেয়া যথেষ্ট পৃথিৱীত বাঢ়িছে, প্ৰত্যেক দিনেই এই সমস্যাটো জটিল হৈ গৈ আছে। বিগত কেইটামান বছৰৰ ভিতৰত ই দুগুণ হৈছেগৈ। য'ত 1990 চনত য'ত 650 মিলিয়ন লোক আক্ৰান্ত হৈ আছিল উচ্চ ৰক্তচাপত, সেয়া 2019 চনলৈকে, অৰ্থাৎ এইকেইটা বছৰৰ ভিতৰত, সেয়া দুগুণ হৈছেগৈ। 2019 চনত সেই সংখ্যা হ'লগৈ 650 মিলিয়নৰ পৰা 1.3 বিলিয়ন। সঁচাকৈ উদ্বিগ্নতাৰ এটা বিষয় নহয় জানো?